delivery boy hisabe nahoy ebar truck driver hisabe dekhibole poa goise congress neta rahul gandhi rahul gandhi dekhibole poa gol onno ek rupot rahul gandhi den etia kromat hokriyo hoise congress neta rahul gandhir bharat joro jatrar pora arambho koribo lagibo he bikhek kotha ami punorbar kobo bicharim karnataka vidhan sabha nirbachanor purbe bharat joro jatra jetia hoisil jo borkhot he bharat joro jatrat congress neta rahul gandhi khothat ek notun rupot dekhibole poa goise eta homoy pappu pappu boli hokolu khaisil upolunga korisil he pappu khothat prapto boyosko ejon লোক হৈ উলাই আহা দেখিবলৈ পোৱা গৈছে পকা দাড়িৰে এটা নতুন ৰূপত আৰু সেই ভাৰত জৰো যাত্ৰাৰ পাছৰ পৰা যেন কংগ্ৰেছৰ প্ৰতি মানুহৰ দৃষ্টিভংগী সলনি হবলৈ ললে এটা সময়ত কংগ্ৰেছ নিখেক হৈ যাব বুলি বিজেপি যেটা ঢাংঢোল বজাই আছিল বা কংগ্ৰেছ হসাকৈ হাৰি গল নেকি কংগ্ৰেছ নিখেক হোৱাৰ পথত নেকি সেই সময়ছোৱাতে কিন্তু ভাৰত জৰো যাত্ৰাই কিছু সলনি কৰাৰ চেষ্টা কৰিছে সমগ্র ভাৰতবৰ্ষত যেন কংগ্ৰেছৰ প্ৰতি মানুহৰ দৃষ্টি এতিয়া সলনি হবলৈ আৰম্ভ কৰিছে আৰু ৰাহুল গান্ধীও মানুহৰ মাজলৈ যোৱাৰ এতিয়া চেষ্টা অব্যাহত ৰাখিছে যিমান পাৰি সিমান সাধাৰণ জনতাৰ মাজত গৈ তেওঁ হমিল মিলেৰে কথা পাতি সাধাৰণ মানুহৰ লাইফষ্টাইল সন্দৰ্ভত জানিবলৈ বা তেওঁলোকে কেনে ধৰণে জীৱন যাপন কৰে সেই সন্দৰ্ভত চোৱাচিতা কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ৰাহুল গান্ধীয়ে আমি ভাৰত জৰো যাত্ৰাৰ কথা এই কাৰণে কৈছো কাৰণ সেই সময়ছোৱাতেই ভাৰতৰ বিভিন্ন প্ৰান্তত ৰাহুল গান্ধীয়ে সাধাৰণ মানুহৰ মাজত থাকিছিলে সাধাৰণ মানুহৰ মাজত একেলগে খালে একেলগে শুলে দেখিবলৈ পোৱা গৈছিল সেই দৃশ্যবোৰ আৰু তাৰ পাছত সঁচাকৈয়ে বাৰু কংগ্ৰেছৰ প্ৰতি মানুহৰ দৃষ্টিভংগী ৰাহুল গান্ধীৰ প্ৰতি মানুহৰ মৰম বৃদ্ধি পাইছে নেকি আৰু ৰাহুল গান্ধীক এতিয়া অন্য এক ৰূপত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে এবাৰ চলাইছে ট্ৰাক আৰু হাৰিয়ানাৰ দৃশ্য ইয়া ট্ৰাক চলাই তেওঁ ট্ৰাক ড্ৰাইভাৰৰ সৈতে কথা পাতিলে ট্ৰাক ড্ৰাইভাৰসকলৰ লাইফষ্টাইল কেনেকুৱা যিসকলে ট্ৰাক চলাই জীৱন অতিবাহিত কৰি আছে তেওঁলোকে পেচা হিচাপে বাছি ল'লে ট্ৰাক ড্ৰাইভাৰ হিচাপে নিজক তেওঁলোকৰ কেনেধৰণৰ লাইফষ্টাইল তেওঁলোকে কেনেকৈ থাকে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত যেতিয়া তেওঁলোকে ট্ৰাকখন চলাই যায় কোন কোন প্ৰান্তত কেনেকৈ যায় সকলো কথা পাতিলে ৰাহুল গান্ধীয়ে এই মুহূৰ্তৰ আপডেট আমি লৈ আহিছোঁ টাইম এইটৰ দৰ্শকৰ বাবে ৰাহুল গান্ধী হঠাৎ এতিয়া সলনি হৈছে ডেলিভাৰী বয়ৰ ৰূপত শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল ৰেপিড' চালক ৰূপত তেওঁ এটা সময়ত দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰ ৰাহুল গান্ধীয়ে চলাইছে ট্ৰাক ৰাহুল গান্ধীয়ে যেন সাধাৰণ মানুহৰ মনৰ কথা বুজিবলৈ চেষ্টা কৰিছে সাধাৰণ মানুহৰ জীৱনটোনো কেনেকুৱা সেয়া যেন জানিবলৈ চেষ্টা কৰিছে প্ৰতিটো কাম তেওঁ কৰি যাবলৈ চেষ্টা কৰিছে হাৰিয়ানাত দেখিবলৈ পোৱা গ'ল ৰাহুল গান্ধীৰ এটা বিশেষ ৰূপ সেই ৰূপটো হৈছে এগৰাকী ট্ৰাক ড্ৰাইভাৰ ৰূপ তেওঁ এখন ট্ৰাক চলাই চালে ট্ৰাক ড্ৰাইভাৰসকলৰ সৈতে কথা পাতিলে হাৰিয়ানাত ট্ৰাক চালকৰ লগত সুখ দুখৰ কথা পাতিলে ৰাহুল গান্ধীয়ে শেহতীয়া এখন বিশেষ চিত্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল সেই চিত্ৰখন আছিল ৰাহুল গান্ধীৰ এখন বাইকৰ পাছফালে উঠি গৈ আছিল ডেলিভাৰী বয়ৰ বাইকৰ সৈতে উঠিছিল ৰাহুল গান্ধী আৰু ৰাহুল গান্ধীয়ে এইদৰে এতিয়া সাধাৰণ মানুহৰ মাজত থাকিবলৈ চেষ্টা কৰিছে সাধাৰণ মানুহৰ মনৰ কথা বুজিবলৈ চেষ্টা কৰিছে মুঠৰ ওপৰত হেৰাই যোৱা যি সন্মান হেৰাই যোৱা যি ঐতিহ্য কংগ্ৰেছৰ যি স্বকীয়তা সেয়া যেন ৰাহুল গান্ধীয়ে ঘূৰাই অনাৰ চেষ্টা কৰিছে আমি সেই বিশেষ ভিডিঅ'টো এই মুহূৰ্তত দেখুৱাব বিচাৰিম ৰাহুল গান্ধীয়ে কেনেধৰণে ট্ৰাক চলাইছে সেই দৃশ্যটো এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম ৰাহুল গান্ধীয়ে কেনেধৰণে সুখ দুখৰ কথা পাতিলে ট্ৰাক ড্ৰাইভাৰসকলৰ সৈতে মুঠৰ ওপৰত ৰাহুল গান্ধীয়ে এতিয়া সাধাৰণ মানুহৰ মাজলৈ যোৱাৰ চেষ্টা অব্যাহত ৰাখিছে সেই দৃশ্যটো এই মুহূৰ্তত আহি পৰিছে আমি দেখুৱাইছোঁ এয়া চাওক ট্ৰাক চালকৰ ৰূপত ৰাহুল গান্ধী হাৰিয়ানাত এইদৰে ৰাহুল গান্ধীয়ে ট্ৰাক চলালে ৰাহুল গান্ধীয়ে যেন চেষ্টা অব্যাহত ৰাখিছে কংগ্ৰেছক শক্তিশালী ৰূপত প্ৰতিষ্ঠিত কৰিবৰ বাবে আৰু তাৰ বাবেই এইবোৰ প্ৰচেষ্টা ৰাহুল গান্ধীৰ সাধাৰণ মানুহৰ সুখ দুখৰ কথা জানিবলৈ তেওঁ চেষ্টা কৰিছে বৰ্তমান সময়ত বৰ্তমানৰ চৰকাৰখনৰ দিনত সাধাৰণ মানুহৰ মনোভাৱ কেনেকুৱা সাধাৰণ মানুহৰ চৰকাৰখনক লৈ কেনেধৰণৰ দৃষ্টি সাধাৰণ মানুহে কিবা চেঞ্জেছ বিচাৰিছেনে পৰিৱৰ্তন বিচাৰিছেনে কংগ্ৰেছ চৰকাৰৰ কথা মনত আছেনে কংগ্ৰেছক কিমান ভাল পায় সাধাৰণ জনতাই সকলোবোৰ যেন জানিবলৈ চেষ্টা অব্যাহত ৰাখিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে ভাৰত জোৰো যাত্ৰাৰ পৰা কৰ্ণাটক বিধানসভা ইলেকশ্যনৰ পৰা আদি কৰি ৰাহুল গান্ধীয়ে যেনেধৰণৰ ৰাজনৈতিক দৃশ্যপট সলনি কৰাৰ চেষ্টা কৰিছে সেই চেষ্টা তেওঁ অব্যাহত ৰাখিছে আৰু সাধাৰণ মানুহৰ মাজলৈ এইদৰে গৈ আছে ৰাহুল গান্ধী আৰু কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে এইবাৰ এইদৰে ট্ৰাক চলাইছে ট্ৰাক চলোৱাই নহয় ট্ৰাকৰ যিসমূহ ড্ৰাইভাৰ আছে তেওঁলোকৰ সৈতে কথা পাতিছে তেওঁলোকৰ লাইফষ্টাইল কেনেকুৱা কেনেধৰণে তেওঁলোকে ট্ৰাকসমূহ চলায় দেশৰ বিভিন্ন প্ৰান্তৰ ট্ৰাকবোৰ লৈ যেতিয়া তেওঁলোক যায় দিনে নিশাই যেতিয়া তেওঁলোকে কষ্ট কৰে কেনেধৰণৰ মনোভাৱ তেওঁলোকৰ বা কংগ্ৰেছক লৈ তেওঁলোকৰ কেনেধৰণৰ স্থিতি সকলোবোৰ জানিবলৈ চেষ্টা কৰিছে কেৱল এই ট্ৰাক চালকসকল বুলিয়ে নহয় সাধাৰণ মানুহবোৰৰ মাজত থাকিবলৈ এতিয়া চেষ্টা অব্যাহত ৰাখিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে